মই 2014 চনত যেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী দায়িত্ব লোৱাৰ পিছত তেখেতৰ নীতি আদৰ্শ মই খুব ভাল পাইছিলোঁ এতিয়াও ভাল ভাল পাই আছোঁ আৰু আমাৰ কৰ্মদক্ষ অসমৰ চিফ মিনিষ্টাৰ তেখেতৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ কাৰণে শান্তি পৰিৱেশ নিৰ্মাণ কৰাত তেখেতৰো বহুত ভূমিকা আছে কিন্তু মই 2015 চনত যেতিয়া বিজেপিত সোমালোঁ তন মন বলে দি আমি সংগঠনটো চলাই লৈ গৈছিলোঁ হঠাতে সিদিনাখন লব্বি ৰাজনীতিত আৰু ষড়যন্ত্ৰ ৰাজনীতিত বলি হৈ মই নাজানো মোক কিহৰ কাৰণে জিলা সভাপতিৰ পৰা কাটি দিয়া হ'ল আমাৰ সাংগঠনিক দিশত মানে অসম প্ৰদেশত বিভিন্ন এনেকৈ পুৰা চিনিয়ৰ কাৰ্যকৰ্তাবিলাক আজি মোৰ লগতো উপস্থিত আছে এজন চিৰাঙৰ এক্স সভাপতি তেখেতেও এনেকৈ বলি হৈছে মই যেতিয়া বিজেপিত সোমাইছিলোঁ মই ধন মন প্ৰাণ দি মই বিজেপিত কাম কৰিছিলোঁ আৰু সেই হিচাপে কোকৰাঝাৰ জিলাৰ বিজেপিক মই সাংগঠনিক এটা শক্তিশালী ৰূপত গঠন কৰিবলৈ সক্ষমো হৈছিলোঁ কিন্তু ইয়াতে কিছুমান লব্বি ৰাজনীতিত আজি উৰূপ দিয়া নিচিনা ৰাজনীতি ই এম হোৱাৰ পিছত যেতিয়া নেকি থকাৰ ধনৰ বলেৰে সংগঠনক মানে নিজৰ কণ্ট্ৰলত পৰিচালনা কৰিব বিচৰা তেখেতক আমি কোনো পধ্যেই পৰভূমিত আমি একেতত কোনো নচলিব আমি এইটো আমি সহ্য কৰিব পৰা নাই লগতে আমাৰ বিশ্বজিৎ ডিমাৰী তেখেতৰ আজি বিজেপিত সোমাই আমাৰ পিছত আহি আমাকে শাসন কৰিব বিচৰা মনে বোলেৰে আৰু তেখেতৰ যি সপোন দেখিছে ইয়াতে বিটিচিত চিফ হ'বলৈ আমাৰ বড়ো ৰাইজে তেখেতকো ইমান আঁকলি ল'ব পৰা নাই গতিকে মই সংগঠনত কিছুমান ভিতৰুৱা লব্বি ৰাজনীতিত বা ষড়যন্ত্ৰমূলক ৰাজনীতিক মই ভাল পোৱা নাই আৰু মই আগে পিছেও বেলেগ দলত কাম কৰা নাছিলোঁ মই চিধা বিপিএফৰ পৰাই বিজেপিত সোমাইছিলোঁ আমাৰ আগ্ৰামা মহিলাৰী আমাৰ চিফ তেখেতে কৈছে যে আমাৰ মাজত দুই এটা ভুল বুজাবুজি হৈছিল আৰু মই 2003ৰ পৰাই তেখেতৰ লগতে আমি কাম কৰি আহি আছিলোঁ আজি আমাৰ বিপিএফ দলত বিজেপিৰে 4জন আৰু 6জনৰ বিজেপিৰে কংগ্ৰেছ এজনৰ আছে টোটেল 6জন সোমালে আমাৰ পাৰ্টীত তো আমি বিপিএফ দলৰ হৈ পেলাই মই ইহঁতক আমি আদৰিছোঁ আৰু পৰ্টফলিঅ'টো আমি অহা 3 তাৰিখত ইহঁতৰ কাৰণে কি পৰ্টফলিঅ' দিয়া হ'ব এইটো আমি 3 তাৰিখ ছেপ্টেম্বৰত নৱেম্বৰত যিহেতু আমাৰ CWC হ'ব তাতে আমি ঠিক কৰিম ৰাজকুমাৰ হওক বা আমাৰ তাৰকদাৰ হওক বা আমাৰ দেৱনাথে হওক ইহঁতক আমি ভাল পজিশ্যন দি পেলাই আমি কাম কৰিবলৈ সুবিধা দিম মুঠতে বিজেপি আৰু UPFL এই দুটা দলৰ বহুত নেতা কৰ্মীসকলে আমাৰ লগত আজিলৈকেও মানে কণ্টেক্ট কৰি আছে বহুত আৰু আহিব আমাৰ দলত সোমাবলৈ যোগাযোগ হৈ আছে মুঠতে এনেকুৱা হৈছে আমাৰ BPF দলত সোমাবৰ কাৰণে UPFL আৰু BJPৰ কম্পিটিশ্যন মৰাৰ নিচিনা হৈ আছে কোনে কিমান যাব পাৰে BPF দলত তো তাতে বুজিবলৈ বাকী নাই অহা যিটো 2026ৰ যিটো নিৰ্বাচন হ'ব MP নিৰ্বাচন ইয়াত আমাৰ BPF দলৰ জয়ী হোৱাটো 100% খাটাং হৈ গ'ল যেন হওক আমি আশাবাদী